Halo, sama audible. Sama audible. Halo. নমস্কার, মোৰ নাম পিংগল প্ৰত্যুক চাংমাই আৰু মোৰ নাম অভিজ্ঞান বৰা। হয়, পোনপ্ৰথমতে ডিজাইন টাচ এই পেজৰ লাইভ অনুষ্ঠানলৈ আমাক আজি আমন্ত্ৰণ জনোৱাৰ বাবে এই ডিজাইন পেজৰ শিল্পী কুমাৰ শ্ৰীযুত প্ৰবীণ কুমাৰ নাথ আৰু আমাৰ মৰমৰ অদিতি চক্ৰৱৰ্তী বালৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোকৰ আগত বেয়া নাপাব, মানে ইয়াৰ আগতে আমি এটা ডেস্কটপ ছেটআপত মানে লাইভ আহিছিলোঁ, চ' তাত আই থিংক কিবা মাইকৰ ইছ্যু হোৱাৰ কাৰণে মানে ভালকৈ মানে অডিঅ' শুনা নগ'ল, যাৰ বাবে আমি পুনৰবাৰ আকৌ আৰম্ভ কৰিছোঁ। মই পোনপ্ৰথমতে এটা কথা ক'ব বিচাৰোঁ, আমি যিটো এই মছলাৰ যিটো বিজনেছ আৰম্ভ কৰিলোঁ সেইটো একচুৱেলি ইয়াত আমাৰ তিনিজন পাৰ্টনাৰ আছে, মই অভিজ্ঞান আৰু এজন আছে আপোনাৰ ৰোহন প্ৰসেনজিৎ গগৈ। তেখেতৰ আজি ঘৰুৱা অলপ অসুবিধাৰ কাৰণে তেখেতক আমি আজি আমাৰ লগত আনিব নোৱাৰিলোঁ, তাৰ কাৰণে মই ক্ষমা খুজিছোঁ আপোনালোকৰ আগত। আৰম্ভণিতে মই মোৰ বিষয়ে দুআষাৰমান ক'বলৈ বিচাৰোঁ। মোৰ নাম পিংগল প্ৰত্যুক চাংমাই, মোৰ জন্ম তিনিচুকীয়াত, মই স্কুলিং আপোনাৰ হোমাৰজ্যোতি বিদ্যালয়ৰ পৰা কৰিলোঁ। মই 2009 মেট্ৰিক পাছ আউট আৰু তাৰপাছত মই তিনিচুকীয়া কলেজত ছায়েন্সত 11-12 কৰিলোঁ। মই 2011 পাছ আউট হাই ছেকেণ্ডেৰী, তাৰপিছত মই ইঞ্জিনিয়াৰিং কৰিবলৈ আপোনাৰ চেন্নাই গ'লোঁ। চেন্নাইত মই ইঞ্জিনিয়াৰিং কৰিলোঁ আৰু 2015ত মই ইঞ্জিনিয়াৰিং কমপ্লিট কৰিলোঁ। তাৰপাছত মই টেলিকম ইণ্ডাষ্ট্ৰিলৈ আহিলোঁ। টেলিকম ইণ্ডাষ্ট্ৰিত মই প্ৰথম চাকৰি সোমালোঁ এৰিকছনত। এৰিকছনৰ পাছত 2015ৰ লাষ্টত মই ডিচেম্বৰত আপোনাৰ ৰিলায়েন্স জিঅ'ত সোমালোঁ আৰু ৰিলায়েন্স জিঅ'ত সোমোৱাৰ পাছত মই বহুতখিনি কথা শিকিলোঁ জীৱনত, যেনেকৈ আপোনাৰ পাংচুৱেলিটি কাক কয়, টীম মেনেজমেণ্ট কাক কয়, আৰু কিবা এটা কামৰ এণ্ড টু এণ্ড প্ৰচেছ কি, আৰু লাইফত এটা গতিশীলতা আহিলে ক'ব গ'লে। আৰু প্ৰথমতে খুবেই ভাল লাগিছিলে চাকৰি কৰি, আৰু প্ৰথম প্ৰথম চাকৰিত মানে গোটেই পৰিৱেশে মই ভাল পাইছিলোঁ আৰু মই কৰি মানে অতিশয় মানে বহুত নতুন নতুন বস্তু শিকিলোঁ টেলিকম লাইনত। তাৰপাছত আপোনাৰ 2000 যেনেকৈ সময় আপোনাৰ লাহে লাহে পাৰ হ'ল, মোৰ জিঅ'ত মানে 3 বছৰৰ বেছি হ'ল চাকৰি কৰা, তেতিয়া আপোনাৰ 2018ৰ শেষৰ ফালে অলপ অনুভৱ হ'ল যে যিখিনি সময় মই আপোনাৰ এই কোম্পানীত দি আছোঁ, সেই কোম্পানীত এই সময়খিনি দি মই যিমানখিনি নিজে আগবাঢ়িছোঁ কেৰিয়াৰত, আগবঢ়াৰ সময়ত মই এটা বস্তু লক্ষ্য কৰিলোঁ যে যদি মই নিজাববীয়াকৈ মই কিবা এটা কৰিব বিচাৰোঁ, নিজা ধৰক বিজনেছ হওক বা যিকোনো ক্ষেত্ৰত, তো মই তাত যিমান মই সময় দিম, যিমানখিনি মই কৰিম, সেইখিনি মোৰ কাৰণে ভাল হ'ব। চ' সেইটো এটা মনত ধাৰণা ৰাখি মই আগবাঢ়িলোঁ। আৰু অভিজ্ঞান মোৰ একে স্কুলৰ জুনিয়ৰ হয়, আমি আগৰ পৰাই মানে কণ্টেক্টত থাকোঁ আৰু দুইজনৰ মাজত মানে খুব কথা বতৰা হৈ থাকে যে কেৰিয়াৰত কি কৰিবা, আগত কিবা ভাবিছানে, কি হ'ব কি নহ'ব। চ' এদিন সেই এনেকুৱা সময়তে মই এদিন তাৰ লগত কথা পাতিলোঁ অভাৰ দ্য ফোন। ফোনত কথা পাতি ধৰক আমাৰ মাজত মানে কনভাৰ্চেশ্যন আৰম্ভ হ'ল, আমি ইটোৱে সিটোক ধৰক মানে কি কৰিলে ভাল হ'ব, মই কিবা ছাজেশ্যন দিওঁ আৰু সিও ধৰক তাৰ কিবা ছাজেশ্যন থাকিলে যে পিংগল দা এনেকুৱা হ'ব, এইটো কৰিব পাৰে, বা মই হ'লে অভিজ্ঞান এইটো কৰা বা এনেকুৱা কিবা। তো তেতিয়া মই মোৰ যিটো মানে হেৰি আছিলে, যিটো চিন্তাধাৰা আছিলে বা মই যিটো এটা পৰিকল্পনা কৰিছিলোঁ, সেইটোৰ ওপৰত মই আপোনাৰ মানে অতিশয় মানে খুব গম্ভীৰভাৱে ভাবি আছিলোঁ
বিজনেস রিলেটেড কথাবিলাক তো মই তার আগত দাঙি ধরিল মই কলো যে অভিজ্ঞান এনেকুৱা এনেকুৱা মই ভাবিছোঁ এনেকুৱা এনেকুৱা কথা আৰু সেই সময়ত তারও অলপ মন আছিলে সো আমি দুইজনে মানে কথা পাতি ভাবিলোঁ যে আমি ষ্টাৰ্ট কৰিব পাৰোঁ আৰু সেইটো সময়তে মই আজি মানে আপোনাৰ প্ৰথমতে ক'ব বিচাৰোঁ যে এই মমছ কিচেন স্পাইচেছ যিটো আমাৰ হেৰি আছে ইণ্ডাষ্ট্ৰি যিটো আমি মানে কৰিছোঁ আৰম্ভ কৰিছোঁ সেইটো আপোনাৰ ক'ব গ'লে পোনপটীয়াভাৱে আৰম্ভ কৰিছিলে আমাৰ আৰু এজন যিজন মানে সহকৰ্মী ৰোহন প্ৰসেনজিৎ গগৈ তেখেতে এটা সৰু স্মল স্কেল লেভেলত নিজে আৰম্ভ কৰিছিলে আৰু তেওঁ অতিশয় মানে বহুত ভাল ল'ৰা চিধা ল'ৰা কথা বতৰা খুবেই ভাল আপোনালোকে হয়তো লগ পালে ভালেই পালেহেঁতেন তাক কিন্তু আজি সি আমাৰ মাজত মানে উপস্থিত হ'ব নোৱাৰাৰ কাৰণে তাক লগ পোৱা নহ'ল আৰু সি সেনেকৈ আপোনাৰ আৰম্ভ কৰিছিলে মমছ কিচেন আৰু মাজতে আপোনাৰ ধৰক কিছুমান কিবা প্ৰব্লেমৰ কাৰণে সৰু সুৰা ধৰক যিবিলাক মাৰ্কেট ষ্ট্ৰেটেজি থাকে কিবা হেৰি থাকে তো তাৰ কাৰণে মানে অলপ সি অসুবিধা পাইছিলে আৰু যিহেতু ধৰক অকলশৰে আৰম্ভ কৰিছিলে বিজনেছটো তো তাত মানে অলপ তাৰ অসুবিধা হৈছিলে তো সেইকাৰণে মানে আপোনাৰ ধৰক সি এটা মানে ডাঙৰ লেভেলত কৰিব পৰা নাছিলে কিন্তু সৰু সুৰাকৈ সি কৰি আছিলে আৰু মই আপোনাৰ তেতিয়া তিনিচুকীয়া আহিলোঁ মানে মই তেতিয়া যিহেতু কৰিয়ে আছিলোঁ মাজতে আপোনাৰ তিনিচুকীয়া আহিলোঁ মই তাক লগ পালোঁ লগ পাই পেলাই মই তাৰ মছলাৰ ধৰক এটা চেম্পল মই ল'লোঁ আৰু মই সেইটো ইউজ কৰিলোঁ ইউজ কৰি মই খুবেই ভাল পালোঁ অতিশয় মানে ভাল হেৰি আছিলে মছলাৰ চেম্পলটো আৰু তাৰপিছত মানে ধৰক মই বিজনেছৰ যিটো ভাবিছিলোঁ ধৰক অলপ দীঘদিনীয়া হোৱাকৈ মানে অলপ ছাষ্টেইনেবল বিজনেছ আজিকালিতো আপোনালোকে জানে যে বহুত স্ক'প আছে বহুত বিজনেছ আছে আৰু বেলেগ বেলেগ ধৰণৰ বেলেগ বেলেগ অপৰচুনিটি মানুহে পায় বিজনেছৰ ক্ষেত্ৰত কৈছোঁ কিন্তু মানে আমাৰ তিনিজনৰ মানে চিন্তাধাৰাবোৰ মিলিলে কাৰণ আমি তিনিজনে ভাবিছিলোঁ যে এটা মানে ভাল মানে ধৰক লং লাষ্টিং বিজনেছ এটা কৰাৰ আৰু যিহেতু আপোনালোকে জানে যে আমাৰ কোনো ফেমিলি বেকগ্ৰাউণ্ড বিজনেছৰ নহয় আমাৰ ধৰক মা দেউতা চব গভৰ্ণমেণ্ট এমপ্লয়ীয়ে হয় চাকৰিয়াল হয় তো বৰ এটা বিজনেছৰ ওপৰত জ্ঞান নাই চ' আমি সেইটো হিচাপত মানে আমি খুব আপোনাক ক'ব গ'লে খুব ভাবি চিন্তি আমি মানে ষ্টেপ উঠাব লগা হয় যিকোনো এটা ক্ষেত্ৰত বিজনেছৰ লাইনত হেৰি নাই এক্সপিৰিয়েঞ্চ নাই ক'ব গ'লে তো সেইটো হিচাপত আমি মানে ভাবিলোঁ অলপ দীঘদিনীয়া বিজনেছ হ'লে ভাল তো আমি ষ্টাৰ্ট কৰিম বুলি সিদ্ধান্ত ল'লোঁ আৰু মই 2019 চনৰ জুনত মই তিনিচুকীয়ালৈ আহি গ'লোঁ আৰু এই কথাখিনি আগলৈ আগবঢ়াই যাম কিন্তু মোৰ লগত অভিজ্ঞান দৌৰাই দুআষাৰমান কৰি লওক তাৰপিছত আমি বিজনেছৰ কেনেকৈ কি কৰিলোঁ কেনেকৈ আৰম্ভ কৰিলোঁ কি হ'ল কি কি আমাৰ চেম্পল আছে আমি মানে কিমান আগবাঢ়িছোঁ গোটেইখিনি কথা পাতিম সবিশেষে প্ৰথমতে তেখেতে কৈ লওক আপোনালোকে বেয়া নাপাব অলপ ভিডিঅ'টো লৰি আছে কাৰণ আমি ডেস্কটপ ছেট আপ কৰিছিলোঁ কিন্তু এতিয়া মোবাইলত কৰিব লগা হৈছে যাৰ বাবে মানে হয়তো ভিডিঅ'টো মানে ইমান ভালকৈ অহা নাই অভিজ্ঞান কোৱা হয় মোৰ নামটো আপোনালোকে গম পাইছে এতিয়ালৈকে মই আপোনাৰ 2017 চনৰ ইঞ্জিনিয়াৰিং পাছ আউট হয় মেকানিকেল ডিপাৰ্টমেণ্টৰ তাৰপিছত মই প্ৰাইভেট কোম্পানীত চাকৰি কৰি আছিলোঁ পিংগলৰ মোৰ ৰাতি অভাৰ দ্য ফোন প্ৰায় ডিছকাশ্যন হয় মানে আমাৰ ষ্টাৰ্টআপটো কিহৰ ওপৰত হ'ব আমি ষ্টাৰ্টআপৰ কৰিবলৈ মানে চ'ৰ্চ বিচাৰিছিলোঁ কিহৰ ওপৰত কৰিলে ভাল হ'ব তাৰপাছত আমি এটা কনক্লুজনত আহিলোঁ যে এনেকুৱা এটা বিজনেছ ষ্টাৰ্ট কৰিম যোনটো মানুহে ডেইলি ব্যৱহাৰ কৰে আৰু সেইটো সময়তে আমি লক্ষ্য কৰিলোঁ যে স্থানীয়ভাৱে উন্নত মানৰ মছলা উপলব্ধ নহয় গতিকে যিহেতু ৰোহন প্ৰসেনজিৎ গগৈ আমাৰ আনজন লগৰ আছিলে তেওঁ যিহেতু আমাক চেম্পল ট্ৰাই কৰিব দিলে তেওঁ আগতে স্মল স্কেলত কৰি থকা মছলাটো সেইটো আমি লাৰ্জ স্কেললৈ নিবলৈ চেষ্টা কৰি আছোঁ এতিয়ালৈকে আৰু কিছুভাৱে আমি ক'বলৈ গ'লে সক্ষম হৈছোঁ আৰু আগবাঢ়িবলৈ হয়তো বহুতখিনি আছে কিন্তু এতিয়ালৈকে আমি চেষ্টা কৰি আছোঁ
হয়, অভিজ্ঞানে এটা ক'লে আপোনাৰ এনেকৈ আমি ষ্টাৰ্ট মানে আৰম্ভ কৰিলোঁ আৰু পোনপ্ৰথমতে আমাৰ মানে ধৰক ষ্টাৰ্টিঙত যিহেতু মই আৰম্ভণিতে ক'লোঁ যে আমি আমাৰ বেকগ্ৰাউণ্ড বিজনেছ মানে ফেমিলিৰ নহয়, আমাৰ মা দেউতা গোটেইসকল মানে চাকৰিয়াল মানুহ, যাৰ কাৰণে মানে প্ৰথমতে আমাৰ প্ৰথম ভুল এটা হ'ল যে আমি লোকেশ্যনটো যিটো আমি প্ৰথম ভাবিলোঁ যে বিজনেছত প্ৰথম হৈছে আপোনাৰ মানে যিটো এতিয়ালৈকে আমি গম পালোঁ, যিটো মানে ধৰক এতিয়া আমাৰ এক্সপিৰিয়েঞ্চ হ'ল, সেইটো হৈছে যে বিজনেছত কেতিয়াও ডেড ইনভেষ্টমেণ্ট কৰিব নালাগে। সেইটো ধৰক আমাৰ এতিয়া 1 বছৰ হৈ গ'ল বিজনেছটো, তো প্ৰথম আমি ভুল কৰিলোঁ ডেড ইনভেষ্টমেণ্ট এটা। আমাৰ এটা লোকেশ্যনত আমি লোকেশ্যনটো চালোঁ, লোকেশ্যনটো ভাল লাগিলে, তাত আমি মানে একো প্ৰথমতে ৱাল চোৱাল মাৰি দিলোঁ, তাতে আপোনাৰ বহুত পুঁজি সোমাই গ'ল, তাত আমাৰ বহুত পুঁজি সোমাই গ'ল। আৰু ছেকেণ্ড প্ৰব্লেমটো কি হ'ল, মেইন হৈছে আপোনাৰ ধৰক ইণ্ডাষ্ট্ৰি এটা বহালে তাত আপোনাৰ ইলেক্ট্ৰিচিটি, চ' ইলেক্ট্ৰিচিটিৰ লাইনৰ মানে কিমান কেবুল কিমান দূৰত আছিলে, মানে ট্ৰান্সফৰ্মাৰ কিমান দূৰত আছিলে সেইটো আমি নাচালোঁ। ত' যাৰ কাৰণে আমি পিছত গম পালোঁ যে ট্ৰান্সফৰ্মাৰ যদি আমি সেই জেগাটোলৈ লৈ আনিব লগা হয় আৰু তাত আপোনাৰ ধৰক যিটো মানে ছাফিচিয়েণ্ট ইলেক্ট্ৰিচিটি লাগিব তাৰ কাৰণে যিটো ধৰক তাত বহিব ট্ৰান্সফৰ্মাৰ, তো সেইটো গোটেই এষ্টিমেটটো বহুত বেছি হৈ যায় আৰু সেইটো এটা ডেড ইনভেষ্টমেণ্টে হয়। কাৰণ আপোনাৰ যিহেতু বিজনেছত মানে ক'ব গ'লে আপুনি যিটো ইনভেষ্ট কৰিব প্ৰথমতে, তাৰ পাছত আপুনি যিটো প্ৰফিট হ'ব সেইটো আপোনাৰ ফাৰ্ষ্ট প্ৰফিটেই নহয়, কাৰণ আপোনাৰ আগৰ ইনভেষ্টমেণ্টখিনি শেষ হ'ব লাগিব। তো যিহেতু তাত আমি সেইটো প্ৰথম ভুল কৰিলোঁ, তাৰপাছত আমি ভাবিলোঁ যে এই কথাই কথা নহয়, আমি প্ৰথমতে মাৰ্কেটত বস্তুটো এৰিবলৈ আৰম্ভ কৰোঁ। তো তাৰ কাৰণে আমি সৰু সুৰাভাৱে আৰম্ভ কৰিলোঁ, আমি ফাৰ্ষ্ট আমি অলপ ষ্টাডি কৰিলোঁ, তাৰপিছত আমি মানে মেচিনেৰী কি কি আছিলে, যিহেতু আমি দুইজন ইঞ্জিনিয়াৰিং বেকগ্ৰাউণ্ডৰ আছিলোঁ, তো আমাৰ ধৰক অলপ মেচিনেৰীৰ ওপৰত অলপ নলেজ আছিলে আৰু বহুতখিনি ষ্টাডিও কৰিলোঁ। কৰাৰ পিছত আমি গ'লোঁ কেলকাতা, কেলকাতাত গৈ পেলাই আমি চালোঁ বেলেগ বেলেগ ধৰণৰ মেচিনেৰী চালোঁ, কিমান BHP কিমান পাৱাৰ আছে, কিমান আউটপুট দিব, সেই গোটেইখিনি আমি চালি জাৰি চালোঁ। আৰু ধৰক কি মচলা মানে কি মানে মেচিন ইউজ কৰিলে ধৰক মচলাবিলাকৰ যিবিলাক ইনগ্ৰিডিয়েণ্ট আছে সেইবোৰ শেষ হৈ নাযায়, ধৰক স্মেল আছে মচলাৰ, বেলেগ বেলেগ ধৰণৰ মানে তাত যিবিলাক ইনগ্ৰিডিয়েণ্ট আমি দিওঁ মচলাত, সেই ইনগ্ৰিডিয়েণ্টখিনিৰ যাতে মানে সোৱাদটো আৰু গোন্ধটো শেষ হৈ নাযায়, তাৰ বাবে আমি ধৰক ভাল ধৰণৰ মেচিন, কি মেচিন ইউজ কৰিলে ভাল হ'ব, এনি কাইণ্ড অফ ধৰক পালভৰাইজাৰ হওক, গ্ৰাইণ্ডাৰ হওক, এভৰিথিং আমি চালোঁ মেলিলোঁ। গোটেইখিনি আমি ইণ্ডিয়া মাৰ্টত খবৰ কৰিলোঁ, আজিকালিতো আপোনাৰ বহুত সুবিধা আছে, আপুনি ইণ্ডিয়া মাৰ্টত চালে, অলপ ইউটিউবত চালে, বাকী অলপ ষ্টাডি কৰিলে, কৰাৰ পিছত আপুনি সেই গোটেইখিনি এছেম্বলি ইউনিট আপুনি বনাব পাৰে, বনাই মেলি কোনটো কিমান কম খৰচত, মানে একচুৱেলি ক'ব গ'লে প্ৰথমতে আমি যিটো ডেড ইনভেষ্টমেণ্ট কৰিলোঁ তাৰ মানে তাৰপৰা এটাই ভাল হ'ল, আমি এটা শিক্ষা পালোঁ। সেই শিক্ষাটো পোৱাৰ কাৰণে আমি যিকোনো মানে মচলাৰ ক্ষেত্ৰত যিটো বিজনেছ আমি আৰম্ভ কৰোঁ বা যিকোনো ধৰণৰ কিবা এটা কামত আমি গোটেইখিনি মানে প্ৰথমতে আমি চাই লওঁ, চালি জাৰি চাই লওঁ, হয়নে নহয়? চ' তাৰ কাৰণে মানে আমাৰ কি হ'ল, সেই মেচিনেৰী পাৰ্ট গোটেইখিনি আমি এছেম্বল ইউনিট এটা ল'লোঁ, ধৰক আপোনাৰ মটৰটো বেলেগৰ, তাত লগা ব্লেড বেলেগৰ, তাৰপিছত ব্লোৱাৰ বেলেগৰ, চব মানে এটা এছেম্বল ইউনিট ল'লোঁ। মানে এছেম্বল ইউনিট ল'লে আপোনাৰ কি সুবিধা, ধৰক আপুনি মই এনেই এটা আপোনাক উদাহৰণ দিওঁ, ধৰক আপোনাৰ চবেইতো ডেস্কটপ ইউজ কৰিছে, ডেস্কটপ আপুনি লৈছে, যদি আপুনি এটা ছেম কোম্পানীৰ ডেস্কটপ লয়, ধৰক আপুনি উইপ্ৰ'ৰ ল'লে বা বেলেগ বেলেগ ধৰণৰ আছে, লোৱাৰ লগে লগে তাৰ যদি পাৰ্টিকুলাৰ ডেস্কটপটোৰ ধৰক CPUত কিবা এটা প্ৰব্লেম আহিলে, তেতিয়া সেই যোনজন ছাৰ্ভিচ ইঞ্জিনিয়াৰ আহিব বা যোনজন মানুহ আহিব চাবলৈ, তেখেতে সেইটোৰ বিষয়ে নলেজ নহ'বও পাৰে, কাৰণ তেওঁ অভাৰঅল মানে তেওঁক চাবলৈ পঠিয়ায়। কিন্তু যদি আপুনি এটা এছেম্বল ইউনিট লয়, ধৰক আপোনাৰ মনিটৰটো উইপ্ৰ'ৰ, আপোনাৰ CPUটো LG-ৰ, সেনেকৈ হ'লে মানে কি হ'ব, আপোনাৰ CPUটো বেয়া হ'লে LG-ৰ মানুহ আহিব। সেইকাৰণে মানে আমি যিটো আমাৰ মেচিনেৰী প্ৰডাক্ট আছিলে, মানে যিটো আমাৰ মেচিন হয় য'ৰ পৰা আমি ধৰক মচলা পিছোঁ, সেই মেচিনৰ যিমান বেলেগ বেলেগ পাৰ্ট আছে, যেনেকৈ ধৰক আপোনাৰ মই ক'লোঁ মানে মটৰটো হওক, ব্লেড হওক, ব্লোৱাৰ হওক, হেমাৰ্ছ হওক, এইবিলাক যিমান আছে চব বেলেগ বেলেগ পাৰ্টৰ বেলেগ বেলেগ কোম্পানীৰ হয়, তো যাৰ কাৰণে মানে কি আমি টাইম টু টাইম ছাৰ্ভিচিং পাওঁ। আৰু যিহেতু আমি আপুনি জানে যে আমাৰ যিটো
ইউনিট আছে যেটো আমাৰ ফেক্টৰী আছে সেইটো আমাৰ তিনিচুকীয়াত সো তিনিচুকীয়াৰ পৰা ধৰক মানে গুৱাহাটীৰ পৰা হওক বা ৱেষ্ট বেংগলৰ পৰা হওক আহিবলৈ এজন মানুহৰ অলপ সময় লাগে তো যাৰ বাবে আমি এছেম্বল ইউনিট ল'লোঁ আৰু সেনেকৈ আমি প্ৰথমতে গোটেইখিনি ছেট আপ কৰিলোঁ কৰাৰ পাছত আৰু যিহেতু আমাৰ আৰু এজন যিজন সহকৰ্মী আপোনাৰ ৰোহন প্ৰসেনজিৎ গগৈ তেখেতৰ এইটো মানে বিজনেছত আগৰ পৰা এক্সপিৰিয়েঞ্চ আছিলে তেওঁ আগৰ পৰাই কৰিছিলে তো তেওঁ আমাক বহুত ক্ষেত্ৰত বহুতখিনি কথা শিকালে সহজ হৈ গ'ল আমাৰ বহুতখিনি সহজ হ'ল আৰু তেখেতে মানে কেনেকৈ আৰু একচুৱেলি মানে ক'ব গ'লে চব মই টেলিকম লাইনত কৰিছিলোঁ এখেত আপোনাৰ অইলত কৰিছিলে তো সেনেকৈ আমি এটা বেলেগ বেলেগ ফিল্ডত কাম কৰা মানুহ চ' আজিলৈকে আমি নিজে ধৰক বিজনেছ এটা আৰম্ভ কৰিছোঁ কিন্তু আমি গ্ৰাউণ্ড লেভেলৰ পৰা মানে ৰুট লেভেলৰ পৰা আমি কৰিব বিচাৰিছিলোঁ তো যাৰ কাৰণে মানে কি সেই মছলাখিনি আপোনাৰ কেনেকৈ বনায় কি হয় আপোনাৰ মানে ধৰক এভৰি ইচ এণ্ড এভৰিথিং আমি মানে নিজে শিকিলোঁ প্ৰথমতে কাৰণ সেইটো শিকাটো দৰকাৰ কাৰণ এইটো নহয় যে ধৰক আপুনি ধৰক ফেক্টৰীৰ ধৰক অ'নাৰ হয় তাৰ কাৰণে আপোনাৰ ৱৰ্কাৰ আছে তো আপুনি কৰিছে কাৰণ লোকৰ ওপৰত ডিপেণ্ডেণ্ট হ'লে নহ'ব যিটো আমি গম পালোঁ কাৰণ লোকৰ ওপৰত আপুনি কিবা এটা বস্তু ডিপেণ্ডেণ্ট হ'লে আপোনাৰ প্ৰব্লেম কি হয় ধৰক সদায় আপুনি সেই মানুহজনৰ ওপৰতে নিৰ্ভৰশীল হ'ব লাগিব কিবা এটা ধৰক প্ৰব্লেম হ'ল কালি তেখেতৰ বেমাৰ হ'ল বা ৱৰ্কাৰ নাই তেনেহ'লে আপুনি কৰিব নোৱাৰিব তো সেইকাৰণে মানে আমি নিজে আৰম্ভ কৰিলোঁ আৰু যিহেতু মই যে কৈছিলোঁ আপোনাৰ প্ৰথমতে আমাৰ যিটো মানে নভবা নিচিন্তাকৈ কামটো কৰাৰ কাৰণে আমাৰ বহুতখিনি লছ হ'ল তো তাৰ কাৰণে আমি কি কৰিলোঁ আপোনাৰ যিখিনি মছলা হয় মছলা পিচাৰ পৰা লৈ পেকেজিঙৰ পৰা লৈ প্ৰডাকশ্যনৰ পৰা লৈ গোটেইখিনি আমি নিজে কৰোঁ তিনিজনে মিলি হয়নে প্ৰথমতে আমি নিজে কৰি এক্সপিৰিয়েঞ্চখিনি গোটাই ল'লোঁ তাৰপাছত আমি ৱৰ্কাৰ ভৰালোঁ আমি মানে এতিয়া আমাৰ আণ্ডাৰত এৰণ 12 জনমান ৱৰ্কাৰ আছে তেওঁলোকে কৰে আৰু তেওঁলোকক শিকাই দিয়া হৈছে কিন্তু মানে এই ধৰক যিটো ফৰ্মুলা বা কি সেইখিনিটো আমি নিজে কৰোঁ কিন্তু বাকীখিনি মানে বাকী প্ৰচেছটো চিক্ৰেটটো ৰিভিল কৰা নহয় ৰিভিল কৰা নহয় 12টা আমি ইনগ্ৰিডিয়েণ্ট ইউজ কৰোঁ সেইটোতো মানে ইউজ কৰোঁ মিট মছলা গৰম মছলাৰ কাৰণে কিন্তু আপোনাৰ ৰেচিঅ'টো বেলেগ থাকে বেছি আৰু আমি যিমান পাৰোঁ অৰ্গেনিক বস্তু দিব ট্ৰাই কৰিছোঁ আৰু নো কেমিকেলছ এডেড কোনো কেমিকেল নাই নো আৰ্টিফিচিয়েল কেমিকেলছ এডেড হয় আৰু এইটো সময়তে মই আপোনাক দেখাব পাৰিম দুটা চেম্পল আছে আমাৰ ওচৰত এইটো আপোনাৰ এইটো গৰম মছলা যদি আপোনালোকে দেখিব পাৰিছেনে এইটো আপোনাৰ গৰম মছলা মমছ কিচেন এইটো আপোনাৰ গৰম মছলা আৰু এইটো আপোনাৰ মিট মছলা আমাৰ প্ৰথম ফাৰ্ষ্ট আমি ধৰক যেতিয়া প্ৰথম কাম কৰিলোঁ খুব মানে ভাল লাগিছিলে আনন্দ লাগিছিলে কাৰণ মানে মানে সদায় আপোনাৰ ৰাতিপুৱা শুই উঠি যেতিয়া আমি ফেক্টৰীলৈ যাওঁ এটাই ভাল লাগে যে নিজৰ হয় নিজে আমি অ'নাৰ হয় তাৰ আৰু নিজে কাম কৰি মানে তাত কাম কৰি এটা মানে বেলেগ এটা মানে আপোনাৰ আনন্দ লাগিছিলে আৰু মানে সেই হিচাপত আপোনাৰ কাম কৰিও ভাল লাগে ধৰক আমি লাঞ্চো নকৰোঁ বহুতবাৰ আমি স্কিপ কৰিছোঁ আমি মানে বহুত লাঞ্চ স্কিপ কৰোঁ বিকজ মানে কামত যেতিয়া আমি সোমাই যাওঁ আমি তিনিজন ৰোহন মই অভিজ্ঞান আমি সোমালে মানে সোমাই যাওঁ কৰিয়ে থাকোঁ আৰু খুব ভাল লাগে আৰু তিনিজনৰ মাজত মানে আপোনাৰ আণ্ডাৰষ্টেণ্ডিং খুবেই ভাল তো যাৰ কাৰণে মানে আমাৰ কোনো কথাত কেতিয়াও প্ৰব্লেম হোৱা নাই আৰু মানে আশা কৰোঁ ফিউচাৰো নহয় কেতিয়াও আৰু তাৰপাছত আপোনাৰ সেনেকৈ আমি আৰম্ভ কৰিলোঁ প্ৰথমতে আমি যেতিয়া ষ্টাৰ্ট কৰিলোঁ আমি ফাৰ্ষ্ট 2 ডেইজত আমি 500 আমি পেকেট 500 পেকেট বনালোঁ আৰু সেই 500 পেকেট এজ এ মানে চেম্পল আমি ইউজ কৰিলোঁ ধৰক তিনিচুকীয়া টাউনতে যোনজন আমাৰ চিনাকি মানুহ আছিলে আৰু যোন দোকান আমি ধৰক সৰুৰ পৰা গৈ থাকোঁ চিনি পাওঁ সেনেকৈ দিলোঁ প্ৰথম আৰু চবেই মানে খুব মানে প্ৰশংসা কৰিলে আপোনাৰ যিমান দোকানী আছে চবেই ক'লে ভাল কাম কৰিছে কাৰণ আপুনি চাব গ'লে যিমান আপোনাৰ এতিয়ালৈকে মছলা আছে ধৰক মিট মছলা গৰম মছলা বেলেগ বেলেগ বহুত কোম্পানী আছে আৰু সেইবিলাক কোম্পানী এটা বস্তু চাব গ'লে মানে কোনো আপোনাৰ লোকেল প্ৰডাক্ট খুব কম আমাৰ তিনিচুকীয়াটো আই থিংক কম কম আছে ক্ষুদ্ৰ ব্যৱসায় নাই
বা এভারেস্ট ক্যাচ এবিলাকৰ সমান আমি এটা স্ট্যান্ডার্ড মেইনটেইন কৰিব পাৰিছো এটো কাৰণে আমি মানে মই হক অভিজ্ঞান হক গ্ৰহণ আমি গৌৰৱ মানে অনুভৱ কৰো আৰু মানে আমি ধৰক কোনো এনুকা মানে হেৰি টাইপৰ আমি গুটিখিনি লিগেলি কৰিলো আমাৰ ফুড লাইসেন্স নাম্বাৰ আছে আৰু গুটিখিনি মানে কোৱালিটি চেক কোৱালিটি কন্ট্ৰোল গুটিখিনি আমি কৰো মানে এটা স্ট্যান্ডার্ড এটা মাসালা কোম্পানীয়ে যিখিনি মানে প্ৰটোকল আপোনাৰ লৈ যায় সেই গোটেইখিনি আমি মানে যিমান পাৰোঁ যিমান মানে হয় সেইখিনি আমি কৰিছোঁ আৰু আৰু সময় সাপেক্ষে আমি আৰু শিকি যাম কাৰণ এইটোতো আপোনাৰ আৰম্ভণি হৈছে আৰু আৰম্ভণিত ধৰক কিছুমান বস্তু মানে অন প্ৰচেছত আপুনি শিকে ধৰক গৈ আছে তেতিয়া আপুনি নতুন কিবা এটা শিকিলে নতুন আইডিয়া পালে কিছুমান বস্তু আৰু বহুত মানে ধৰক বেলেগ বেলেগ ধৰণৰ ৰিটেইল হওক হোলচেলাৰ হওক এনেকুৱা যোনে আপোনাৰ 25-30 বছৰৰ পৰা ধৰক ব্যৱসায় কৰি আছে সেনেকুৱা মানুহৰ লগত দুআষাৰমান কথা পাতিলে সিহঁতেও আমাক বহুত মানে ধৰণৰ এডভাইচ দিয়ে হয়নে নহয় আৰু তাত আমি মানে খুব সেইখিনি মানে লৈ মানে আমি আগবাঢ়ি আছোঁ এতিয়া হয় মই এইখিনিতে ক'ব বিচাৰোঁ যে মমছ কিটচেন নামটো মানে আমি কেনেকৈ ভাবিলোঁ একচুৱেলি কি হয় আমি আপোনাৰ মছলাটো ঘৰতে নিজে প্ৰিপেয়াৰ কৰি নিজে এক্সপেৰিমেণ্ট কৰিছোঁ সেইটো বিষয়ে আমি কেনেকৈ পাম ডিষ্ট্ৰিবিউচন লাইনটো মই কৈ আছোঁ অভিজ্ঞানে কৈ লওক তাৰপিছত মই আপোনাক বুজাই দিম যে আমাৰ মাৰ্কেটখন এতিয়ালৈকে কিমান পাইছে আৰু ধৰক য'ত আমি দিব পৰা নাই তাত আমি কিদৰে মানে ধৰক আপোনালোকক এই বস্তুটো দিম মই আহিম সেইটো কথাত অলিটিবা মই ই অভিজ্ঞানে কৈ লওক মই তাৰপিছত আহি আছোঁ হয় মই কৈ আছিলোঁ যে মমছ কিটচেন নামটো আপোনাৰ কেনেকৈ আমি ভাবিলোঁ সদায় কি হয় আমি মছলা চেম্পল ট্ৰাই কৰোঁ কোনটো ভাল হৈছে লাইভ এক্সপেৰিমেণ্ট টাইপ কৰোঁ মানে কৰি পেলাই কি হয় আমাৰ মা আটাইকেইজনৰ মাক মানে দিওঁ যে মা এইটো বনাই চোৱাচোন আজি টেষ্টটো কেনেকুৱা হৈছে মায়ে মানে যিটো আমি প্ৰায় আপোনাৰ টেষ্ট ৰাণ ক'বলৈ গ'লে দুমাহমান চলাইছোঁ সদায় ঘৰত দিওঁ কোনটো ভাল হৈছে চোৱা চবৰে এটা এটা চেম্পল থাকে যিটো মানে আটাইতকৈ ঘৰত ক'লে যে মায়ে এইটো ভাল হৈছে আমি সেই ইনগ্ৰিডিয়েণ্টকেইটাই সেইটো ৰেচিঅ'তে আমি বনাইছোঁ বস্তুটো ক'বলৈ গ'লে আৰু তাৰ আমি ব্যৱসায়টো আৰম্ভ কৰাৰ আগতে মানে শ্বৰ্ট এনালাইচিছ বুলি যিটো কয় আমি সেইটো কৰি লৈছিলোঁ বস্তুখিনি ধৰি লওক আমাৰ ষ্ট্ৰেংথ কি কি আছে আমাৰ ধৰি লওক গোটেইকেইজন আমি শিক্ষিত যুৱক আমি পটককৈ বস্তু এটা এডাপ্ট কৰি আপোনাৰ বুজিব পাৰোঁ মানে বস্তুৰ লগত মিলি যাব পাৰোঁ সেইটো আমি সেইটো আমাৰ আছিলে ষ্ট্ৰেংথ উইকনেছ আছিলে যে আমাৰ ফেমিলি বেকগ্ৰাউণ্ডৰ কোনো আপোনাৰ বিজনেছ ৰিলেটেড নহয় বা কাৰো এনেকুৱা একো এক্সপিৰিয়েঞ্চ নাই আৰু বজাৰ পৰিস্থিতি কেনেকুৱা কি সেইবোৰ আমাৰো ক'বলৈ গ'লে একো আইডিয়া নাছিলে সেইটো টাইমত কাৰণ আমি যিহেতু এমপ্লয়ী আছিলোঁ ক'বলৈ গ'লে সেইটো সেই বস্তুখিনি আপোনাৰ ষ্টাডি কৰোঁতে বহুতখিনি সময় গ'ল আৰু ক'বলৈ গ'লে আপোনাৰ আমাৰ অপৰচুনিটি আছিলে কাৰণ আমাৰ স্থানীয়ভাৱে প্ৰস্তুত হোৱা একো মছলাৰ উদ্যোগ নাই তেনেকৈ গতিকে আমি সেইটো অলপ চেষ্টা কৰিলোঁ নহয় জানো আৰু সেনেকৈ আমি ভাবি পেলাই আৰু আৰম্ভ কৰা হ'ল মছলা ফেক্টৰীটো লাহেকৈ হয় ইয়াত মই বা ক'ব বিচাৰোঁ ধৰক আমি প্ৰথম যেতিয়া আৰম্ভণি কৰিলোঁ আৰু প্ৰথম প্ৰথম টেষ্ট মানে চেম্পলখিনি দোকানে দিলোঁ আমি খুব ভাল এটা ফিডবেক পালোঁ চব মানুহে মানে খুব প্ৰশংসা কৰিলে আৰু খায়ো ভাল পালে আৰু যিহেতু মানে যাত মানে মানে মই এটা কথা ক'ব বিচাৰোঁ মানে আমাৰ মছলাখিনিত মানে এনেকুৱা একো মানে ধৰক খুব মানে বেলেগ ধৰণৰ একো বস্তু নাই ইয়াত আপোনাৰ 12টা ইনগ্ৰিডিয়েণ্টে আছে যিটো মই বাৰু ডিছক্লোজ কৰিব নাই মানে কৈ দিছোঁ আপোনালোকক 12টা আপোনাৰ ইনগ্ৰিডিয়েণ্ট আছে তাৰ এটা ফৰ্মুলা আছে ধৰক পিচ হাই এণ্ড ল' সেইটো এইবিলাক আমাৰ আছে কিন্তু কথাটো আপোনাৰ ইয়াত এইটোৱে যে আমি খুব ভালৰ ভাল মানে ইনগ্ৰিডিয়েণ্ট ইউজ কৰোঁ হয়নে বিকা আৰু আমি মানে ধৰক অকল লোকেলি পাৰ্চেজ নকৰোঁ ধৰক ধনিয়া যদি কিছুমান আছে তো সেইবিলাক বিহাৰ ধনিয়া বিহাৰৰ পৰা আনো বাহিৰৰ ধৰক মানে ইলাচি হওক ডালচেনি হওক এইবিলাক আমি বাহিৰৰ পৰা পাৰ্চেজ কৰোঁ আৰু মানে চবৰ মানে কোৱালিটি চেক হয় ভালকৈ আৰু বস্তুটো কি হয় যেতিয়া আপুনি গোটেইকেইটা ভাল ইনগ্ৰিডিয়েণ্ট লৈ বনাব
তেনে হলে মানে আপুনি খোৱাটো ভাল পোৱা যায়। আৰু তাত আমি একো মানে ধৰক কেমিকেল জাতীয় বস্তুটো অসম্ভৱ কথা। আৰু মানে দ্বিতীয়তে ধৰক নিমখ হওক বা এনেকুৱা টাইপ বহুত বস্তু আমি এইবিলাক একো এড নকৰোঁ। মানে আপোনালোকক মই এইটোৱে ক'ব বিচাৰোঁ যে এই মচলাটো যিটো আমি বনাইছোঁ সেইটো আমি ঘৰতো ইউজ কৰোঁ। আমি মানে এইটো জাষ্ট ফৰ ধৰক মানে অকল চেলৰ পাৰপাছত বুলি নহয়, এইটো আমি ঘৰতো ইউজ কৰোঁ আৰু খায়ো ভাল পাওঁ, হয়নে অভিজ্ঞান? আৰু মানে আপোনাৰ ক'ব গ'লে ষ্টাৰ্টিঙত যেতিয়া মানে বহুতে শুনি আপোনালোকে শুনিছে চাগে, ষ্টাৰ্টআপ বুলি ক'লে বহুতে মানে ভাবে, কাৰণ মানে ষ্টাৰ্টআপৰ কি হয় আপোনাৰ মানে অলপ ডাউনফল হয় বা মানে প্ৰব্লেম ফেচ কৰে বহুতখিনি। আমিও বহুত প্ৰব্লেম ফেচ কৰিছোঁ। আমি মানে কাহ আহিলে মই মানে আপোনাক কৈছোঁ, ফাৰ্ষ্ট আমাৰ ধৰক যিখিনি দিলোঁ আমি মানে টেষ্ট চেম্পলখিনি দিলোঁ, টেষ্ট চেম্পলখিনি লৈ ভালে পালে। তাৰপিছত আমি মানে কি হ'ল, প্ৰথম আমি গ'লোঁ হোলচেলাৰ ওচৰত। হোলচেলাৰ ওচৰত গৈ সুধিলোঁ যে দাদা আমি এনেকৈ আহিছোঁ, ইয়াৰ হয় প্ৰডাক্ট আপুনি ল'ব নেকি? এতিয়া মানে কি হৈছে, কনচেপ্টটো মাৰ্কেটৰ কনচেপ্টটো আপোনাৰ ট'টেলি বেলেগ। যেনেকৈ আমি হৈছোঁ মেনুফেকচাৰ, মেনুফেকচাৰৰ পাছত আহে আপোনাৰ ডিষ্ট্ৰিবিউটাৰ, ডিষ্ট্ৰিবিউটাৰৰ পাছত আহে আপোনাৰ হোলচেলাৰ, হোলচেলাৰ পাছত আহে ৰিটেইলাৰ। এতিয়া আপোনাৰ কি হৈছে, আমি কি কৰিলোঁ, আমি ডাইৰেক্টলি হোলচেলাৰৰ ওচৰত প্ৰথম গ'লোঁ। ডিষ্ট্ৰিবিউটাৰ আমি যোৱা নাই, কাৰণ আমি প্ৰথমতে তিনিচুকীয়া ডিষ্ট্ৰিক্টতে যেতিয়া আমি বস্তুটো এৰিছোঁ, তো তাৰ কাৰণে আমাৰ ডিষ্ট্ৰিবিউটাৰ লোৱাৰ মানে ইমান হেৰি হ'ব বুলি নাভাবিলোঁ আমি, নিজে এক্টিভ আছিলোঁ। তো তাৰ কাৰণে আমি প্ৰথমতে হোলচেলাৰৰ ওচৰত গ'লোঁ। হোলচেলাৰৰ ওচৰত যাওঁ, হোলচেলাৰে নলয়, কয় যে ইয়ে প্ৰডাক্ট নহীঁ চলেগা, ইয়েতো আপকা মতলব লোকেল প্ৰডাক্ট হে, হম লোক কা ইয়াহ পে বি এম চি হে, কেচ হে, এভাৰেজ এভৰিডে হে, সব মতলব বহুত আচ্ছা মতলব ইয়ে হে। সো সেইটো মানে আমি অলপ মানে দুখ অনুভৱ কৰিলোঁ, ইমান কষ্ট কৰি বনালোঁ, হেৰি কৰিলোঁ। আৰু আমি মানে মাৰ্কেটত আমি ভাবিছিলোঁ কি আৰু, বস্তুটো ইমান ধুনীয়া হৈছে, গেটআপ ভাল, বস্তু ভাল, তো মানুহে ল'ব। কিন্তু মানে আপোনাৰ মাৰ্কেটিং মাৰ্কেটত আপোনাৰ গোটেই মানে পিকচাৰখনে বেলেগ। যিটো আমাৰ মানে আমি যিটো ভাবি গ'লোঁ যে ধৰক আমাৰ কি আছিলে, ধৰক ভালকৈ বনালোঁ, তাত কোনো আমি ধৰক দুই নম্বৰী একো কৰা নাই, কোনো মিক্সাৰ নাই, এভৰিথিং ইজ পিয়'ৰ, প্লাছ আমাৰ মানে কি আৰু বাকী মানুহৰ পৰাও ফিডবেক পাইছোঁ। কিন্তু মাৰ্কেটৰ গোটেই ষ্ট্ৰেটেজি গোটেই মানে হেৰিটোৱে বেলেগ আছিলে। তো তাৰ কাৰণে মানে আমি মানে বহুতবাৰ ঘূৰিলোঁ, বহুত মানে আপোনাৰ ডিষ্ট্ৰিবিউটাৰৰ ওচৰত গ'লোঁ, কোনো নলয় আমাৰ প্ৰডাক্ট, মানে কয় যে নেহি চেলেগা, এইটো মাৰ্জিন আমি তথাপিও সবতকৈ বেছি আমি মানে আপোনাৰ মাৰ্জিন আমি মানে ভাল ভাল ৰেপুটেড মচলা কোম্পানীতকৈ তাহাঁততকৈ মানে বাই ডাবলেই দিছোঁ ক'ব গ'লে, সিমান মাৰ্জিন দিছোঁ, কিন্তু তেতিয়াও নলয়। তাৰপিছত আমি কি হ'ল, লাহে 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 আমি কথা পাতিলোঁ বহুত, মানে ধৰক এনেকুৱা কিছুমান ভাল ভাল মানুহ আছে দোকানত যোনে ধৰক পৰামৰ্শ দিয়ে যে ভাইটি তোমালোক এতিয়া এইটো কৰা সেইটো কৰা, সেনেকৈ আমি মানে ইনফৰ্মেশ্যন গোটাবলৈ আৰম্ভ কৰিলোঁ। ইনফৰ্মেশ্যন গোটাই মেলি আমি দেখিলোঁ যে আমি হোলচেলিং কৰিলে নহ'ব, আমি ৰিটেইলিং কৰিব লাগিব। তাৰপিছত আমি কি কৰিলোঁ, আমি আৰম্ভ কৰিলোঁ ৰিটেইলিং কৰা। ৰিটেইলিং মানে ডোৰ টু ডোৰ এখন এখন দোকান, দোকানত গৈ আমি চেম্পল দিবলৈ আৰম্ভ কৰিলোঁ, মচলা দিবলৈ আৰম্ভ কৰিলোঁ দোকানত। আমি দোকানীক মাৰ্জিন দিলোঁ, হোলচেলাৰ দিয়াতকৈ আমি দোকানীক মাৰ্জিন দিলোঁ। দিয়াৰ লগে লগে আপোনাৰ মানে তেওঁলোকেও ভাল পালে, কাৰণ যিহেতু আপোনাৰ মচলা ইয়াৰ লোকেল হয়, প্লাছ মানে মানে অ'নাৰ ধৰক আমি নিজকে ধৰক নিজৰ কোম্পানীৰ কাৰণে অ'নাৰ বুলিয়ে কৈছোঁ, অ'নাৰ নিজেই আহিছে দোকানত, নিজেই আহি নিজেই আপোনাৰ ডোৰ টু ডোৰ ভিজিট দিছে। তো সেইবিলাকৰ পৰা মানে চাই পেলাই আমি মানে এটলিষ্ট আমি হোলচেলাৰতকৈ আমি 40-50% মানে ভাল এটা ফিডবেক পালোঁ, হয়নে? তো সেইটো পোৱাৰ পাছত মানে আমাৰ ভাল লাগিলে, অঁ এতিয়াহে মানে ধৰক হৈছে। আৰু মানে আপোনাৰ তিনিচুকীয়াত ক'ব গ'লে মানে অলপ মানে এইটো আগৰ পৰাই আপোনালোকে জানে যে গোটেই অসমত তিনিচুকীয়া এটা খুব ভাল বিজনেছ প্লেচ, এটা বিজনেছ হাব বুলি কয়। কিন্তু ইয়াত আপোনাৰ বিজনেছ কৰাটো ইমান মানে ইজি নহয়, ইজি নহয় মানে কাৰণ আপোনাৰ বহুত লবি আছে সঁচা অৰ্থত ক'ব গ'লে। বহুত আপোনাৰ মানে ডাঙৰ ডাঙৰ বহুত মানে মানে মাৰ্কেট হোল্ড কৰি থয়। চ' তাত মানে আপুনি মানে সোমাই পেলাই আপোনাৰ নিজৰ প্ৰডাক্ট এটা, আপুনি ধৰক কিবা মানে ক'ব গ'লে যদি হেৰি কৰে, এইটো কি বুলি কয়, ট্ৰেডিং কৰে যিকোনো বস্তু, ধৰক আপুনি কাৰোবাৰ ডিষ্ট্ৰিবিউটাৰ লৈ ট্ৰেডিং কৰিছে, সেইটো পাৰিব। কিন্তু নিজৰ এটা ব্ৰেণ্ড বনোৱা, নিজৰ এটা ব্ৰেণ্ড বনাই নিজে এষ্টাব্লিছ কৰি পেলাই আপুনি মাৰ্কেটত ষ্টেবল হোৱাটো, এইটো মানে তিনিচুকীয়াত আপোনাৰ ইমান ইজি নহয়। মানে ক'বলৈ আপোনাৰ বাহিৰৰ পৰা দেখিবলৈ যে হয় অঁ ইটছ এন বিজনেছ মানে এটা হাব হয়, ইয়াত মানে বিজনেছ কৰা মানে মানে ইয়াত চবেই বিজনেছ কৰিবলৈ আহে, কিন্তু ইয়াত আপুনি সোমোৱাটো ইমান মানে ইজি নহয়। আমি যিহেতু ইয়াৰ লোকেল হৈ পেলাই
আমাক মানে এরাউন্ড 6-7 মান্থস মান লাগি গ'ল আপোনাৰ যিটো আপোনাৰ ইয়াত হেৰি আছে চেম্বাৰ ৰোড বুলি চাইডিং বুলি কয় সেইটো চবেই গম পায় কাৰণ ইয়াৰ মানে মাৰ্কেটখন টিল আপোনাৰ অৰুণাচললৈকে আৰু মানে আপোনাৰ ধেমাজি লখিমপুৰ সবফালে মানে ডিষ্ট্ৰিবিউটৰ বহুত ডাঙৰ মানে এটা হোলচেল মাৰ্কেট হয় চেম্বাৰ ৰোড চাইডিং তিনিচুকীয়া তাত আমি সোমাবলৈ 6 মান্থছ লাগিলে 6 মান্থছ আমাৰ মানে 6 মান্থছ আমি ৰাত দিন ঘূৰা দোকানে দোকানে ভিজিট দিয়া বেলেগ বেলেগ স্কিম বেলেগ বেলেগ অফাৰ আমি বহুত স্কিমো উলিয়ালোঁ ধৰক চাৰিটা কাৰ্টুন মছলা ল'লে 2টা ফ্ৰী ঢেৰ মছলা ইভেন আমি মানে বেলেগ বেলেগ কুপন ইউজ কৰিলোঁ গিফ্ট কুপন বহুত আমি বিভিন্ন ধৰণৰ আমি ষ্ট্ৰেটাজি মানে এপ্লাই কৰিলোঁ কৰি মেলি আমি অৱশেষত আপোনাৰ চাইডিঙত সোমাব পালোঁ সোমালোঁ আমি 4খন মানে ডাঙৰ ডাঙৰ ডিষ্ট্ৰিবিউটৰত আমি আমাৰ প্ৰডাক্ট ভৰাই দিলোঁ তাৰপিছত আমাৰ সেইখিনিত সেইটো আমাৰ এটা ফাৰ্ষ্ট ষ্টেপ মানে ফাৰ্ষ্ট ছাকচেছ খুবেই ভাল লাগিলে তাৰপিছত আমি ডিব্ৰুগড়লৈ মানে আৰু এজন আৰু এটা ডিষ্ট্ৰিক্ট আমি মুভ কৰিব বিচাৰিলোঁ ডিব্ৰুগড় সোমাইছে ডিব্ৰুগড়ত মানে চিনিয়ৰটো ট'টেলি বেলেগ মানে ক'ব গ'লে অসমত এনেকুৱা হয় বেলেগ বেলেগ ডিষ্ট্ৰিক্টত বেলেগ বেলেগ আপোনাৰ মানে চিনেৰিও পায় ডিব্ৰুগড়ত আমি ক'ব গ'লে আমি ইমান এফৰ্ট লগাবই নালাগে আমি তিনিচুকীয়াত ধৰক যিখিনি এফৰ্ট দিছোঁ তাৰ ধৰক 10% মানে আমি ডিব্ৰুগড়ত দিছোঁ 10% মানে মানে তাত আপোনাৰ যিমান আমি এটা মানে মানে ৱাৰ্ম ৱেলকাম পালোঁ তাৰ ধৰক ৰিটেইলাৰবিলাকৰ পৰা সেইটো মই আপোনাক বুজাব নোৱাৰোঁ মানে কাৰণ মানে আমাৰ মানে আদত মানে ক'ব গ'লে আমাৰ মানে ধৰক এটা মানে সদায় মানে ৰাতিপুৱা সুধি ৰিজেকশ্যনে পাওঁ দোকানত যাওঁ নেহি চেলেগা নে মানে সেইটো মানে আপোনাৰ মানে এটা ৰিজেকশ্যনৰ মানে এটা ফেজ গুচি গৈছিলে আমাৰ ফেজ এটা গৈছিলে আৰু মানে কি হয় আপুনি মই এটা কথা গম পালোঁ আপুনি যি প্ৰডাক্ট বনাওক যিমান ভাল প্ৰডাক্ট বনাওক যিয়ে বনাওক আপোনাৰ মানে প্ৰডাক্টটো মানে ৰিটেইলাৰে বেচাব তাৰ বাহিৰে কোনো আপোনাৰ বেচাই দিব নোৱাৰে আপুনি যিয়ে মানে যিমান ভাল কৰিলেও কিন্তু আমি ডিব্ৰুগড়ত মানে প্ৰথম যাওঁতে আমি অলপ ভুল হয় ইয়াত মানে পাৰিম নে নোৱাৰিম ডিব্ৰুগড়ত আৰু কিন্তু গৈ আমি মানে খুবেই ভাল পালোঁ আমি ফাৰ্ষ্ট ডে' ক'ব গ'লে আমি এৰাউণ্ড 300 পেকেটছ লৈ গৈছিলোঁ ন বাৰু 300 পেকেটছ আমি মানে 300 পেকেট তো 300 পেকেট আমি মছলা লৈ যাওঁতে আমি বৈৰাগী মটৰৰ পৰা সোমালোঁ সোমাই পেলাই আমাৰ থানা চাৰিআলি না থানা চাৰিআলিলৈকে আমাৰ 300 পেকেট শেষ হৈ গ'ল মানে মানুহে সেনেকৈ ল'লে মানে দোকানী তাৰপিছত আমি আকৌ বেক গ'লোঁ বেক আহিলোঁ তিনিচুকীয়া কাৰণ আমি মানে ইমান আশা কৰা নাছিলোঁ আমি জাষ্ট চেম্পুল দিম চাম মাৰ্কেটখন ঘূৰিব লাগিব যেনেকৈ মানে ধৰক তিনিচুকীয়াত ঘূৰিছিলোঁ আমি মানে ভাবিছিলোঁ যে ডিব্ৰুগড়ত আমি থাকি ল'ব লাগিব ভাড়াঘৰ চাৰাঘৰ চাইছিলোঁ আমি মানে তাত আমি ধৰক মানে ষ্ট'ৰেজ থৈ পেলাই তাত মানে আমি মানে ধৰক 1 মাহ 1.5 মাহমান তাত মাৰ্কেটিং কৰিব লাগিব বুলি ভাবিছিলোঁ কিন্তু মানে সেইটো নহ'ল আৰু মানে অভিজ্ঞানৰ হেৰি আছিলে আপোনাৰ তোমাৰ খুৰাৰ নাম কি আছিলে বিভূতি বিভূতি খুৰা আছিলে তো বিভূতি খুৰা আপোনাৰ তেখেত খুব মানে খুবেই সহায় কৰিলে আমাক ডিব্ৰুগড়ত তেখেতে আপোনাৰ মিলন নগৰৰ বহুত 4-5জনমান ডিষ্ট্ৰিবিউটাৰক তেখেতে দিলে বেলেগ বেলেগ ৰিটেইলাৰক দিলে চ' তাত আমি খুবেই ভাল মানে হেৰি পালোঁ ফিডবেক পালোঁ তাৰপিছত আমাৰ আৰু অলপ সাহস বাঢ়িলে সাহস বঢ়াৰ পাছত আমি ভাবিলোঁ যে এতিয়া আমি শিৱসাগৰ কৰিম আৰু সেইটো সময়তে মানে এইটো এটা মানে হেৰি হ'ল এইটো চবৰে হৈছে তাত আৰু বেয়া পাই একো লাভ নাই বা হেৰি কৰি একো লাভ নাই কাৰণ যিহেতু আপোনালোকে চবেই জানে কেব হ'ল আৰু তাৰ কাৰণে মানে আমাৰ অলপো বেয়া নালাগে যিটো মানে ধৰক এনে আন্দোলন হোৱাটো মানে দৰকাৰ কাৰণ যিহেতু আমি নিজে অসমীয়া হয় আৰু মানে আমাৰো এটা জাতীয়তাবাদী মানে চিন্তাধাৰা আছে আৰু আমি মানে খুব এটা মানে ইমোশ্যনেল হৈ গৈছিলোঁ সেইটো সময়ত চ' সেইটো কাৰণে সেইটো হ'ল সেইটো সময়ত আমি মানে ছাপৰ্ট কৰিলোঁ হেৰি কৰি পেলাই আমি গাত নালাগিলে আমাৰ আৰু আমি মানে সেইটো সময়ত ফেক্টৰী ক্লজ কৰিলোঁ ক্লজ কৰি মানে যিহেতু কাৰ্ফিউ হৈছিলে আপোনালোকে চবেই জানে আৰু খুব বেয়া এটা অৱস্থা ত' সেইটো কাৰণে আমি বন্ধ কৰিলোঁ বন্ধ কৰাৰ পাছত আমি আকৌ উঠিলোঁ উঠি পেলাই যেতিয়া আমাৰ আকৌ ধৰক চব নৰ্মেল স্বাভাৱিক মানে জীৱন আৰম্ভ হ'ল তো সেইখিনি সময়তে আমি আকৌ মানে ষ্টাৰ্ট দিবলৈ আৰম্ভ কৰিলোঁ ষ্টাৰ্ট দিলোঁ আমি আকৌ ডিব্ৰুগড়ত গ'লোঁ হেৰি হ'ল ধৰক কিছুমান দোকানীয়ে পাহৰিও যায় কেতিয়া আহিছিলা অ' কি আছিলা আকৌ দেখাওঁ শ্লিপ শ্লিপ কওঁ এনেকৈ আৰম্ভ হ'ল তো আমি গোটেইখিনি আকৌ মানে আৰম্ভ কৰিলোঁ আৰম্ভ কৰোঁ মানে আপোনাৰ ডিব্ৰুগড়ত আমি আৰু এবাৰ ৰ'টেশ্যন কৰিলোঁ মানে আপোনাৰ কি ৰ'টেশ্যন বুলি ক'লে মানে মই আপোনাক বুজাই দিছোঁ দোকানে দোকানে প্ৰথমতে আমি
প্ৰডাক্ট দিলোঁ। তাৰপিছত ধৰক কিছুমানে কেছত দিলে, কিছুমান মানে কিছুমান কেছ ট্ৰানজেকশ্যন নাই কৰা, তো সিহঁতক মানে নেক্সট ধৰক 15 ডেইজৰ আমাৰ টাইম থাকে, 15 দিনত আমি আকৌ নেক্সট মছলা লৈ গ'লোঁ, তো সিহঁতৰ সেই লটটোৰ পইচা পালোঁ আৰু এইটো লট আমি দিলোঁ নেক্সট লটটো মানে সেনে কৰিলোঁ। তাৰপিছত আপোনাৰ হৈ গ'ল COVID-19, চ' এটা পেণ্ডেমিক চিটুৱেশ্যন হ'ল। তো সেইটো সময়ত মানে এতিয়াও আমি সম্পূৰ্ণভাৱে তাৰপৰাতো ওলোৱাই নাই, আৰু ক'ব গ'লে আমি কৰোণাৰ লগতে থাকিব লাগিব, উই হেভ টু লিভ উইথ ডেট। চ' মানে এতিয়া কথাটো এনেকুৱা হ'ল যে এতিয়া আমি মানে যেতিয়া আপোনাৰ খুলি গৈছিলে, আমি কি হ'ল আমি মানে ভাবিলোঁ নাই দুবাৰ এনেকুৱা হৈছে, তো আমি এবাৰ খুলিয়ে দিওঁ। খুলি উঠি আমাৰ কি হ'ল, 2-3জন ৱৰ্কাৰৰ ক'ভিড হৈ গৈছিলে, চ' যাৰ কাৰণে মানে আমি সেইটো ক্লোজ কৰিলোঁ, বন্ধ কৰি দিলোঁ। বন্ধ কৰাৰ পাছত তাহাঁতে ৰিকভাৰ কৰিলে, তাহাঁতৰ মানে এতিয়াও খবৰ লওঁ, চব ঠিকেই আছে, একো মানে বিশেষ সেনেকুৱা একো নহয়। তাৰপিছত এতিয়া মানে আমি ষ্টকটো লিমিটেড কৰিলোঁ, মানে প্ৰডাকশ্যনটো আমাৰ লিমিটেড কৰিলোঁ, কাৰণ কিয় আপোনাৰ ক'ভিড হোৱাৰ কাৰণে বা কৰোণাৰ যিটো মানে চিটুৱেশ্যন হ'ল, যিটো আপোনাৰ মানে এটা যিটো পেণ্ডামিক এটা মানে চিটুৱেশ্যন চবেই ফেচ কৰিলে, সেইটোত মানে কি আমাৰ কিছুমান প্ৰডাক্ট আমাৰ বাহিৰৰ পৰা আহে, ধৰক বহুত মছলা, আৰু সেইটো সময়ত আপোনাৰ ট্ৰান্সপৰ্টেশ্যন বহুত ৰখি গ'ল। ধৰক কিছুমান গাড়ী মানে কিমান লাষ্ট কিমান 10-15 দিনৰ পৰা 15 দিনৰ পৰা গুৱাহাটীত গাড়ী ফচি আছে, য'ত মানে আমাৰ ধৰক মানে হেৰি মানে মেচিনেৰী আহিবলগীয়া আছিলে, পেকেটছ আমি বাহিৰৰ পৰা অৰ্ডাৰ কৰোঁ, পেকেটছ আমি বাহিৰৰ পৰা অৰ্ডাৰ কৰোঁ, সেইবিলাকো আমাৰ ৰখি গ'ল। তো কিন্তু আমি মানে কেতিয়াও মানে এইটো মানে হাৰি নাযাওঁ, সেইটোতো হয়, আৰু মানে একো প্ৰব্লেম সেনেকৈ হোৱা নাই, কিন্তু এইটোতো চবৰে হৈছে, তাত মানে অকল মানে নিৰাশ হ'বলগীয়া একো নাই, ঠিকেই নিৰাশ হ'বলগীয়া একো নাই, আৰু মানে বস্তুখিনি কেনেকুৱা আপোনাৰ তাত সেনেকৈ ৰখি গ'ল। চ' আমি মানে ভাবিলোঁ যে বেটাৰ আমি মানে ষ্টকটো লিমিটেড কৰি দিওঁ। চ' আমাৰ মানে কি এতিয়া আপোনাৰ এই দুটা প্ৰডাক্ট আমি দেখালোঁ, তো আমাৰ মানে একচুৱেলি আপোনাৰ ক'ব গ'লে হেৰি হোৱাৰ আগতে কি বুলি কয় কেব হোৱাৰ আগতে আমি আৰু মানে 3টা লাইন আইটেম বহোৱা কথা আছিলে। এটা আপোনাৰ মানে ছিংগল ইনগ্ৰিডিয়েণ্ট, এইকেইটাতো আপোনাৰ যেনেকৈ গৰম মছলা, মিট মছলা, এইটো হৈছে মিক্স ইনগ্ৰিডিয়েণ্ট হয়। তো আপোনাৰ আৰু 3টা আমি মানে হেৰি ভাবিছিলোঁ, মানে 3টা ইনগ্ৰিডিয়েণ্ট ভাবিছিলোঁ, এটা আপোনাৰ মানে ছিংগল ইনগ্ৰিডিয়েণ্ট, এটা আপোনাৰ ব্লেক পেপাৰ, এটা আপোনাৰ ধনিয়া আৰু এটা ৰেড চিলি। চ' এইকেইটাৰ মানে আপোনাৰ চব প্ৰিপেৰেশ্যন আমাৰ হৈ গ'ল, আমাৰ পেকেটছো আমি অৰ্ডাৰ দিলোঁ, কিন্তু পেকেটছো হ'ল হৈ গ'ল আৰু আমাৰ মেটেৰিয়েলছো হ'ল হৈ গ'ল। চ' যাৰ বাবে মানে আমি ষ্টকটো এতিয়া লিমিটেড ৰাখি দিছোঁ। চ' মানে কি হয় ধৰক এতিয়া মানে আমাৰ ওচৰত অলৰেডি প্ৰডাক্ট আছে, তো সেইখিনি আমি ৰ'টেশ্যন কৰাই আছোঁ, ঠিক আছে। আৰু ছেকেণ্ড কথাটো হৈছে আপোনাৰ যদি ধৰক কাৰোবাক লাগে, যেনেকৈ মানে অদিতি বায়ে সুধিছিলে যে মানে ধৰক যদি পাবলৈ হয় কি কৰিব লাগিব বা কেনেকৈ, চ' এইটো মানে কথাটো হৈছে ধৰক এতিয়া আমাৰ তিল ডিব্ৰুগড়লৈকে লাইন আপ আছে, ডিব্ৰুগড়ৰ পাছত ধৰক কোনোবা ধৰক শিৱসাগৰ হয়, কোনোবা যোৰহাটৰ হয়, বা কোনোবা ধৰক গুৱাহাটীত আছে খুজিছে, তো সেইটোত মানে কি ধৰক ক্ৰাইটেৰিয়াটো কেনেকুৱা, এতিয়াতো এনেকুৱা নহ'ব যে যদি কোনোবাই গুৱাহাটীৰ পৰা কয় যে এটা মছলা দিয়া, তো এটা মছলা পঠিয়াই দিয়াটো মানে কি এনেই চেম্পুলটো বেলেগ কথা, কিন্তু যদি মানে এভেইলেবিলিটিৰ ওপৰত কয় সেইটো অসম্ভৱ, মানে অসম্ভৱ বুলি নকওঁ মানে কাইণ্ড অফ আৰু। চ' এইটো আমি অকল ছিংগল এটাটো পঠিয়াই দিব নোৱাৰোঁ, চ' এইটো লট থাকে। চ' ধৰক যোৰহাটৰ যদি কোনোবাই আমাক খোজে যে লাগে মছলা, তো তেওঁ আপোনাৰ মিনিমাম মানে 5টা লট কিনিব লাগিব, ধৰক এটা লটত 10টা থাকে, তো 5টাত 50টা, 50টা এইটো মিনিমাম ক্ৰাইটেৰিয়া, আৰু তাত সেই 50টাৰ হাফ পে'মেণ্টটো 50%টো আগত আমাক মানে পে'মেণ্টটো দিব লাগিব। আৰু উইদিন ধৰক জেগা চাইছে যদি শিৱসাগৰ হয় বা যোৰহাট হয়, উইদিন 2 ডেইজ ডেলিভাৰী হৈ যাব, আৰু যদি গুৱাহাটী হয় 3 দিন লাগিব পাৰে, কাৰণ আমি ষ্টকটো মানে লিমিটেড কৰি থৈছোঁ। আৰু আপোনাৰ ধৰক আমি এতিয়া ভাবি আছোঁ অনলাইন মাৰ্কেটিঙৰ কথাও, চ' আমি মানে সেইটোৰ ওপৰত আমি ষ্টাডি কৰি আছোঁ, কিন্তু অনলাইন মাৰ্কেটিঙত মানে আমি পেজ চেজ আমি ৰেডি কৰিছোঁ, ছেটআপটো ডেলিভাৰীৰ কথা আমি মানে পাতি আছোঁ, কিন্তু এই পেণ্ডেমিক চিটুৱেশ্যনটো মানে লাহে লাহে অলপ স্থিৰলৈ আহিছে, আৰু আমি আশা কৰোঁ আৰু অলপ স্থিৰলৈ অহাটো, তো স্থিৰলৈ আহিলে মানে আপোনাৰ ধৰক আমি এইটোৰ ওপৰত মানে কাৰ্য কৰিম, এইটোৰ ওপৰত মানে আমি মানে ষ্টাডি কৰি এইটো আমাৰ আমি মানে ফুল্লি ফুল ফেজেডলি লাগিম। চ'
সো এইটোৱে আছিল আৰু মানে আমি আশা কৰোঁ মানে আজি খুব ভালেই লাগিছে এইটো প্লেটফৰ্মত আহি এনেকৈ মানে আপোনালোকৰ আহি মানে নিজৰ কথাখিনি ক'ব পাৰিছোঁ তো তাৰ কাৰণে আমি খুব মানে আনন্দিত হৈছোঁ আৰু মানে আপোনালোকৰ ধৰক অলপ এনকাৰেজমেণ্ট পালে আমিও ধৰক মানে ভাল লাগে মানে কি আমিও উৎসাহ এটা পাওঁ মানে এনেকৈ আগবাঢ়ি যোৱাত নহয় যেন মানে অলপ এটা মানে ছাপোৰ্ট এটা পাওঁ মানে ধৰক আগবাঢ়িবলৈ সুবিধা আৰু আমি ভাবিছোঁ ধৰক এইখিনি মানে মোৰ মানে আমাৰ এটা গৱেষণা মতে নহয় মানে এনেই আমি যিটো ষ্টাডি কৰিছোঁ বা নিউজ চিউজ পাই আছোঁ সেইটো মতে আমি ভাবিছোঁ যে টিল ডিচেম্বৰ মানে আই থিংক মানে বহুতখিনি কমি যাব ক'ভিড মানে পেণ্ডেমিক যিটো চিটুৱেশ্যন তো আশা কৰোঁ মানে 21ৰ ষ্টাৰ্টিঙৰ পৰা জানুৱাৰীৰ পৰা আমি ভালকৈ কৰিব পাৰোঁ আৰু যিহেতু মানে জীৱনত কিবা এটা ধৰিছোঁ তো অভিয়াছলি আমি সেইটো কেতিয়াও এৰি নিদিওঁ আগবাঢ়িয়ে যাম আৰু সেইটোৱে হৈছে লাইফৰ এটা মানে ক'ব গ'লে ৰিয়েলিটি হয় হয়নে আৰু আপোনালোকক আজি এটা কথা মানে বেছি সময় নলওঁ আৰু আজি এটা কথা ক'ম অভিজ্ঞান বৰা খুব ভাল গিটাৰিষ্ট হয় আৰু সি আপোনাৰ এটা সৰু ধৰক অলপ গিটাৰৰ টিউনেৰে লাইভ মানে কৰি সমাপ্ত কৰিব চ' সি মই গিটাৰখন আনক আনিব এতিয়া চ' তাৰ সেইটো চাই পেলাই আৰু আপোনালোকৰ পৰা আজি বিদায় ল'ম ঠিক আছে আমি বিদায় লৈছোঁ আপোনালোকৰ পৰা আৰু প্ৰথম ষ্টাৰ্টিঙত মানে আমি ডেস্কটপ ছেটআপৰ কাৰণে আপোনালোকে বেয়া নাপাব তো তাৰ কাৰণে অলপ দেৰি হৈ গ'ল ঠিক আছে দিয়ক বাই বাই গুড নাইট গুড নাইট গুড নাইট